নমস্কাৰ, কি খবৰ সকলোৰে? মোৰ নিচিনাকৈ আপোনালোকৰো ভাল চাগে। আজি মই লৈ আহিছোঁ এটা বেলেগ এটা ৰেচিপি, য'ত নেকি আপোনালোকক দেখাইছোঁ। এয়া হৈছে কলপচলা। এয়া কলপচলা মই এনেকৈ কাটি লৈছোঁ। এতিয়া কলপচলাখিনি সৰু সৰুকৈ মই গ্লাছেৰে দি মিহি কৰি ল'ম। তাৰপিছত এয়া হৈছে আপোনালোকৰ তোৰা মাছ। চবেই তোৰা মাছ চিনি পায়েই, গতিকে তোৰা মাছ আৰু এয়া হৈছে আপোনাৰ লোকেল মাছ। গতিকে এতিয়া মই বনাম আজি কলপচলা দি মাছ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিবচোন, কেনেকুৱা লাগে জনাব। আচলতে নতুন নতুনকৈ বনাবলৈ শিকি আছোঁ, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। থেংক ইউ। এয়া সৰুকৈ মানে সৰু পিঁয়াজ এটা মিহিকৈ কুটি ল'লোঁ। এয়া এইকেইটা তেজপাত আৰু ইয়াত আছে জালুক, জালুক দিম। তাৰপিছত এয়া আদা নহৰু পেষ্ট কৰি থৈছোঁ, গতিকে সেইখিনি দিম। এয়া এতিয়া কেৰাহীটো গৰম হ'বলৈ দিছোঁ। আদা নহৰু পেষ্ট, পিঁয়াজ, তেজপাত আৰু গোটা জালুক এয়া একেলগে দিলোঁ। দি অলপ সময় ৰঙচুৱা হোৱাকৈ ভাজিম। তাৰপিছত এই পচলাখিনি কাটি দিম। এয়া এনেকৈ হালধি নিমখ দিলোঁ আৰু এনেকৈ এয়া ভাজি আছোঁ। অলপ সময় ভাজিব লাগিব। তাৰপিছত পানী দিম। পানী দি উতল অহাৰ পিছতে মাছকেইটো পেলাই দিম আৰু তাৰপিছতে আমাৰ পচলাৰ তৰকাৰী হৈ যাব। ফাইনেলি মাছকেইডোখৰ দি দিলোঁ আৰু এয়া উতল আহি গ'ল। আৰু অকণমান উতলাৰ পিছত আমি ইয়াক পৰিৱেশন কৰিব পাৰিম। খাবলৈ কিন্তু বৰ ধুনীয়া হয়, আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন।